আজি সমগ্ৰ অসমৰ লগতে টেঙাখাটতো আছুৰ নেতৃত্বত সাধাৰণ জনতাৰ সহযোগত প্ৰতিবাদী কাৰ্যসূচী লোৱা হয়। তেওঁলোকে টেঙাখাটৰ মাজমজিয়াত ৰাজপথত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰে। আজি দেখা গ'ল প্ৰতিবাদত বিভিন্নজন শীৰ্ষ নেতাই ৰাইজৰ জ্ঞাতাৰ্থে কেবৰ যি ৰাইজৰ প্ৰতি যি ভাবুকি তাৰ ওপৰত তেওঁলোকে বিশ্লেষণ আগবঢ়ায়। আজি যি বন্ধ সেয়া সৰ্বাত্মক বন্ধ হৈছে। ৰাইজে স্বতঃস্ফূৰ্তভাৱে এই বন্ধ সঁহাৰি জনাইছে। একেমুখে সকলোৱে ধিক্কাৰ দিছে চৰকাৰক। সকলোৱে বিচাৰিছে যে কোনো কাৰণত অসমত কেব আহিব নালাগে আৰু কোনো কাৰণত আমাৰ ভাষা সংস্কৃতি আমাৰ যি সাতামপুৰুষীয়া যি এনাজৰীডালত কোনো ধৰণৰ ব্যাঘাত জন্মিব নালাগে। আমিও আমাৰ ফালৰ পৰা কৈছোঁ কেব আমি কোনো পধ্যেই আমি মানি নলওঁ। আমি অসমীয়া আৰু অসমীয়াই আমাৰ প্ৰথম পৰিচয়। জয় আই অসম।